সকলক স্বাগতম জনাইছোঁ। আজি যিহেতু আমাৰ অসমত SI পষ্ট ওলাইছিলে, তাৰ আজি এক্সাম আছিল। চ' ময়ো দিবলৈ আহিছিলোঁ এক্সাম, নিয়ৰো দিবলৈ আহিছিলে আৰু বহুত ছাত্ৰ ছাত্ৰী দিবলৈ আহিছিলে বহুত দূৰ দূৰণিৰ পৰা 30 কিলোমিটাৰ 40 কিলোমিটাৰ 50 কিলোমিটাৰলৈকে। চ' মানে কথাটো হ'ল আমি পৰীক্ষা 1 ঘণ্টা 1.5 ঘণ্টা দি থাকোঁতে হঠাৎ ছাৰে ৰুমত আহি ক'লে পেপাৰ লিক হ'ল বুলি। চ' মনটো বহুত বেয়া লাগিল, সকলো ছাত্ৰ ছাত্ৰীয়ে মনটো বহুত দুখ পাইছে। ত' ইমান দূৰৰ পৰা আহিও যে এক্সাম দিবলৈ আহিছিল কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি ছ'চিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰি। চ' সেইবাবে বহুতো বেয়া লাগিছে। চ' যি হওক, আৰু ল'ৰা ছোৱালীবিলাকৰ খং উঠিছে যথেষ্ট। চ' ইমান টকা খৰচ কৰি আহিও পৰীক্ষা দিবলৈ আহিছিল, সেইটো এতিয়া লোৱা নহয়, 17-18 চনতে অনলাইন হৈছিল। তেতিয়াই পোৱা আশা কৰি আছিল SI এক্সাম কেতিয়া হ'ব। চ' এয়া আজি হৈছিল যিহেতু এতিয়া চব পানীত পৰিলে আৰু যি মনৰ আশা। তো মানে কি আমাৰ ভাৰত চৰকাৰ বা অসম চৰকাৰতে এনেকুৱা হয় নেকি যি পেপাৰ লিক হয়? মানে পেপাৰ লিকটো প্ৰত্যেকখন আমি যেতিয়া হায়াৰ ছেকেণ্ডেৰী দিছোঁ তেতিয়াও পেপাৰ কল হ'ল, আপোনাৰ গৰুৱে বহি খালে, মানে কেতিয়াবা শুনি থকা হৈছে প্ৰত্যেক যিকোনো চাকৰি বা যিকোনো পৰীক্ষাত পেপাৰ কল লিক হৈয়ে থাকে মানে। চ' close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. Along the way, melodies we haven't played. No, I don't want no rest. Echoing around these walls, fighting to create a song. I don't wanna miss a beat. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. যিবিলাকে আপোনাৰ দুৰ্নীতি কৰিছে সেইবিলাক কৰেক্ট কৰি কঠোৰ শাস্তি দিব লাগে। চ' আজি ভিডিঅ'টো ইমানেই, মন চন বহুত ভাল নহয়, ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব, যাতে আজি এনেকুৱা জীৱনত কেতিয়াও নহয়। জয় অসম, জয় হিন্দ।